বান্ধৰ পৰিস্থিতি বুজ লৈ ওলাই আহোঁতে গম পাইছোঁ যে ধুবুৰীত নাও দুৰ্ঘটনা হৈ বহু ব্যক্তি হতাহত হৈছে আৰু এতিয়ালৈকে কেইবাগৰাকীও সন্ধানহীন হৈ আছে বুলি শুনিছোঁ প্ৰায় দুঘণ্টা সময় ধৰি। মই পোনপ্ৰথমে নাও দুৰ্ঘটনাত আহত হোৱাসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ আৰু যিসকল এতিয়াও সন্ধানহীন হৈ আছে তেখেতসকলক যাতে প্ৰশাসনে সোনকালে বিচাৰি উলিয়াব পাৰে সেই ক্ষেত্ৰত প্ৰশাসনে যিমান জৰুৰীভাৱে পাৰে ক্ষিপ্ৰতাৰে ব্যৱস্থা ল'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ আৰু ভগৱানক গীতো প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতসকলক আমি বিচাৰি পাওঁ। বান্ধৰ পৰিস্থিতি বুজ লৈ ওলাই আহোঁতে গম পাইছোঁ যে ধুবুৰীত নাও দুৰ্ঘটনা হৈ বহু ব্যক্তি হতাহত হৈছে আৰু এতিয়ালৈকে কেইবাগৰাকীও সন্ধানহীন হৈ আছে বুলি শুনিছোঁ প্ৰায় দুঘণ্টা সময় ধৰি। মই পোনপ্ৰথমে নাও দুৰ্ঘটনাত আহত হোৱাসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ আৰু যিসকল এতিয়াও সন্ধানহীন হৈ আছে তেখেতসকলক যাতে প্ৰশাসনে সোনকালে বিচাৰি উলিয়াব পাৰে সেই ক্ষেত্ৰত প্ৰশাসনে যিমান জৰুৰীভাৱে পাৰে ক্ষিপ্ৰতাৰে ব্যৱস্থা ল'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ আৰু ভগৱানক গীতো প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতসকলক আমি বিচাৰি পাওঁ। বান্ধৰ পৰিস্থিতি বুজ লৈ ওলাই আহোঁতে গম পাইছোঁ যে ধুবুৰীত নাও দুৰ্ঘটনা হৈ বহু ব্যক্তি হতাহত হৈছে আৰু এতিয়ালৈকে কেইবাগৰাকীও সন্ধানহীন হৈ আছে বুলি শুনিছোঁ প্ৰায় দুঘণ্টা সময় ধৰি। মই পোনপ্ৰথমে নাও দুৰ্ঘটনাত আহত হোৱাসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ আৰু যিসকল এতিয়াও সন্ধানহীন হৈ আছে তেখেতসকলক যাতে প্ৰশাসনে সোনকালে বিচাৰি উলিয়াব পাৰে সেই ক্ষেত্ৰত প্ৰশাসনে যিমান জৰুৰীভাৱে পাৰে ক্ষিপ্ৰতাৰে ব্যৱস্থা ল'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ আৰু ভগৱানক গীতো প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতসকলক আমি বিচাৰি পাওঁ। বান্ধৰ পৰিস্থিতি বুজ লৈ ওলাই আহোঁতে গম পাইছোঁ যে ধুবুৰীত নাও দুৰ্ঘটনা হৈ বহু ব্যক্তি হতাহত হৈছে আৰু এতিয়ালৈকে কেইবাগৰাকীও সন্ধানহীন হৈ আছে বুলি শুনিছোঁ প্ৰায় দুঘণ্টা সময় ধৰি। মই পোনপ্ৰথমে নাও দুৰ্ঘটনাত আহত হোৱাসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ আৰু যিসকল এতিয়াও সন্ধানহীন হৈ আছে তেখেতসকলক যাতে প্ৰশাসনে সোনকালে বিচাৰি উলিয়াব পাৰে সেই ক্ষেত্ৰত প্ৰশাসনে যিমান জৰুৰীভাৱে পাৰে ক্ষিপ্ৰতাৰে ব্যৱস্থা ল'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ আৰু ভগৱানক গীতো প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতসকলক আমি বিচাৰি পাওঁ। বান্ধৰ পৰিস্থিতি বুজ লৈ ওলাই আহোঁতে গম পাইছোঁ যে ধুবুৰীত নাও দুৰ্ঘটনা হৈ বহু ব্যক্তি হতাহত হৈছে আৰু এতিয়ালৈকে কেইবাগৰাকীও সন্ধানহীন হৈ আছে বুলি শুনিছোঁ প্ৰায় দুঘণ্টা সময় ধৰি। মই পোনপ্ৰথমে নাও দুৰ্ঘটনাত আহত হোৱাসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ আৰু যিসকল এতিয়াও সন্ধানহীন হৈ আছে তেখেতসকলক যাতে প্ৰশাসনে সোনকালে বিচাৰি উলিয়াব পাৰে সেই ক্ষেত্ৰত প্ৰশাসনে যিমান জৰুৰীভাৱে পাৰে ক্ষিপ্ৰতাৰে ব্যৱস্থা ল'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ আৰু ভগৱানক গীতো প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতসকলক আমি বিচাৰি পাওঁ।